শুকান মৰুভূমিত এটোপাল বৃষ্টি, কথা অনামী বৰা, আবৃত্তি বৈকুণ্ঠ বৰা। এই যে মই মৌন হৈ পৰো কিয় জাননে? তোক লগ পালে পৃথিৱীৰ সমস্ত সুখবোৰ মোৰ বুকুত থুপ খাই পৰে। শব্দবোৰে উপাঘূৰণি খায়, হৃদয়ৰ নীৰৱ কোলাহলবোৰ নিজে শুনা পাওঁ। সেইদিনা তোক লগ পাইছিলো ব্যস্ত ৰাজপথত, আৰু তই মোৰ বাবে আছিলি এজন অচিন বাতৰুৱা। এটাই মাথো শব্দ, কোন আছে? অলপ সহায় কৰিব নেকি? আন্তৰিকতাৰে হাতখন স্পৰ্শ কৰি পাৰ কৰি দিছিলি ব্যস্ত ৰাস্তাটো। সেইদিনা আছিল 10 অক্টোবৰ, তোৰ উপজা দিন। পালন কৰিবলৈ আকৌ আমাৰ ঘৰলৈ আহিছিলি। ইমানখিনি ব্যস্ততা অথবা বাহুল্যতাৰ মাজত আচৰিত কেনেকৈ চিনি পাইছিলি মোক? তোৰ মাত শুনি এক মুহূৰ্তৰ বাবে মই স্তব্ধ হৈ পৰিছিলো। ৰাস্তাত লগ পোৱা সেই মৰমসনা মাত আৰু স্পৰ্শই পুনৰ মোৰ মনটো জোকাৰি গ'ল। উপজা দিন উদযাপনৰ মমখিনি নুমাই মৰম আকুলতাৰে মোৰ সোঁহাতখন ধৰি আগবঢ়াই আনিছিলি কেক কাটিবলৈ। মমখিনি নুমাই যোৱাৰ বতাহজাক মোৰ যেন ভাল লগা নাছিল। অকস্মাতে কৈ পেলালো, প্লিজ মমখিনি আকৌ জ্বলাই দিয়ক। হয়তো তই আশ্চৰ্য হৈ চাইছিলি মোলৈ। এয়াই আছিল আমাৰ আন্তৰিকতাৰ আদিপাঠ। ক্ৰমে মোৰ বাবে আপুনিৰ পৰা তুমি, তুমিৰ পৰা তই হৈ পৰিছিল সময়বোৰ। সদায় আন্ধাৰত থাকি ভাল পোৱা মানুহজন আজি জোনাক প্ৰিয় হলেও আজি তোৰ বাবেই দেখিছো পৃথিৱীখনৰ ৰংবোৰ, অনুভৱ কৰিছো সুখ আনন্দবোৰ। মোৰ শুকান মৰুভূমিত তই হলি এটোপাল বৃষ্টি। এতিয়া তোৰ দৃষ্টিৰে আকাশখন চাবলৈ ভাল লগা হৈছে। আকাশত যেন কোনো বন্দিত্ব নাই। ঐ শুনচোন, দুটি মনৰ মিলনকী যদি প্ৰেম বুলি কয়, মইতো না মনে মনে কৈছো, ভাল পাই পেলাইছো। নহয়, ডাঙৰকৈ কৈছো, ঐ তোক ভাল পাবলৈ লৈছো। দৃষ্টিহীন সীমাবদ্ধতাৰ কিমান যন্ত্ৰণা সেয়া মোৰ দৰে তই অনুভৱ কৰিব পৰা হলি ক্ৰমশ। আৰু তইতো মোৰ জীৱনৰ অনাবিল জোনাক।